হেল্ল ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? প্ৰথমতে মোৰ ফালৰ পৰা, মানে অসমবাসীলৈ, মানে মোৰ ফালৰ পৰা বিহুৰ, বহাগ বিহুৰ মানে অশেষ শুভেচ্ছা থাকিল। যেন আপোনালোকে যেন বহাগ বিহুটো বহুত সুন্দৰভাৱে পালন কৰে আৰু বহুত সুন্দৰভাৱে ঘৰত পিঠা পনা কেনেকৈ কি কৰে নাজানো বাৰু। তো হেৰি, তো মই আপোনালোকক আজি নতুন এটা ভিডিঅ' বনাবলৈ গৈ আছোঁ। ভিডিঅ'টো হ'ল কি, মানে মই আগতে এবাৰ আহিছিলোঁ ইয়াত এখন ফাৰ্মত, হয় পথাৰৰ মাজত এটা ফাৰ্ম আছিলে। তো ফাৰ্মত এটা, মানে তাৰ ফাৰ্মৰ কিছুমান দৃশ্য আপোনালোকক বহুত সৌন্দৰ্য দৃশ্য দেখাইছিলোঁ। তো আপোনালোকে চাইছিলে, ভাল লাগিলে যোনে যোনে কমেণ্ট দিছিলে। তো তেখেতসকললৈ মোৰ অশেষ ধন্যবাদ দিলোঁ যেন মোৰ ভিডিঅ'টো আকৌ বাৰে বাৰে মোৰ নতুন ভিডিঅ' আপোনালোকে চাবলৈ পাই থাকে আৰু ভাল ভাল ভিডিঅ' মই আপোনালোকৰ আশীৰ্বাদত বনাবলৈ গৈ থাকোঁ। দেন আজি তাত যোনটো মই ফাৰ্মত গৈছিলোঁ, আগতে আপোনালোকক কৈছিলোঁ যে তাত আপোনালোকক আগতে দেখিব পাৰিছিলে ষ্ট্ৰবেৰী, যেনেকৈ চৰাই আৰু ঢেৰ বহুত ধৰণৰ কিবা কিবি বস্তু। তাত এটা ফিচাৰী আছিলে, আপোনালোকে দেখিব পাইছিলে যে তাত এটা ফিচাৰী আহিছিলে। তো ফিচাৰীটোত আজি মাছ ধৰাৰ কথা আছে। তো মই আপোনালোকক সেই ফিচাৰীটোত বহুত ডাঙৰ ডাঙৰ মাছ আছে বুলি গম পাইছোঁ। তো সেইকাৰণে আজি মাছ ধৰাৰ ভিডিঅ' আপোনালোকক দেখাব বিচাৰিছোঁ। দেন আপোনালোকে আহক আৰু চাই যাওক। আৰু মোৰ লগত আৰু এজন আছে, মোৰ ল'ৰা বা খুৰা ল'ৰা হয়, তেখেত মানে তেখেতৰ নাম হ'ল বাখৰ। হাই বাখৰ, কৈ দিয়া হেল্ল'। কি খবৰ আপোনালোকৰ? ভালে আছে চাগে? তো তেখেতেও কিবা এটা ক'ব আজি আপোনালোকৰতো দেখে শুনক। কোৱা। তেখেতে একো নকয় বোলে। তো তেখেতে লাষ্ট কৈছে ক'বলৈ, একো নাই বাৰু। তো আকৌ এবাৰ পুনৰ কৈছোঁ মই অসমবাসীলৈ মোৰ ফালৰ পৰা বহাগ বিহুৰ অশেষ শুভেচ্ছা থাকিল। দেন মই আপোনালোকৰ লগলৈ গৈ আছোঁ, যেন মই ভিডিঅ' দেখাব গৈ আছোঁ। আপোনালোকে আহি যাওক, ইয়াত চাওক। ঠিক আছে, আমি এতিয়া বৰ্তমান পাইছোঁহি, আহি পাইছোঁহি আৰু আপোনালোকে দেখিব পাইছে এয়া চাৰিওফালে, এফালে এফালে আগতে এবাৰ দেখাইছিলোঁ, তথাপিও আৰু এবাৰ মই দৃশ্যটো দেখাই দিছোঁ। এয়া চাওক, আৰু আমি গৈ আছোঁ এতিয়া ফিচাৰিলৈ। তো আপোনালোকে আহি থাকক আৰু চাই থাকক। আৰু এটা কথা ক'বলৈ পাহৰি গৈছিলোঁ মই, যেন আপোনালোকে জানেই মই কি ক'ব বিচাৰিছোঁ, যেন ভিডিঅ'টো চাই মেলি আপোনালোকে কেনেকুৱা পালে কমেণ্টত ক'ব নাপাহৰিব। আৰু ভিডিঅ'টো চাইছোঁ যদি শেষলৈকে চাব, মোৰ অনুৰোধ আপোনালোকৰ কাৰণে। আৰু যেনেকৈ লাইক, ছাবস্ক্ৰাইব, কমেণ্ট যেন কিবা এটা যেন কৰি দিয়ে আপোনালোকে। তো দেন আহক, আমি এতিয়া ভিডিঅ'টো আলোঁ। যেতিয়া আমি পালোহি, মানে আপোনালোকক যোনটো বস্তু দৃশ্য দেখাম বুলি ভাবিছিলোঁ দেখাব গৈ আছোঁ, এতিয়ালৈকে অতিপতি আপোনালোকে মানুহ আহি পালেহি। তো আমি আহি আছোঁ, আপোনালোকে চাব পাই আছে। তো আমি এতিয়া আহি পালোহি, এতিয়া মানুহ আহি পাই গ'ল আমাৰ মাছ ধৰা। তো আপোনালোকে চাব পাৰি, আঁতৰা চোৱা কৰি আছে। এতিয়া আমি কেনেকৈ মাছ ধৰে সেইটো আপোনালোকক দেখুৱাব গৈ আছোঁ। এইটো আপোনাৰ আঁঠুৱালৈ, জাল আঁঠুৱা লৈ মেলি এনেকৈ মাছ ধৰিছে। আপোনালোকে চাওক কেনেকৈ ধৰিছে, চাওক। ঠিক আছে ফ্ৰেণ্ড, এতিয়া আপোনালোকে দেখিব পাইছে এইটো বহুত ডাঙৰ হয় ফিচাৰীটো, আৰু এখন বহুত ডাঙৰ এখন আঁঠুৱা হয়, আঁঠুৱা এখন বহুত ডাঙৰ আঁঠুৱা এখন এনেকৈ আপোনাৰ ইমূৰৰ পৰা সিমূৰলৈকে আপোনাৰ কৰি লৈছে, মানে পাৰি লৈছে। মানুহ আপোনাৰ চাৰিজনমান দৰকাৰ হৈছে। তো আপোনালোকে দেখিব পাইছে এটা পুখুৰীৰ মাজত এতিয়া মাছ ধৰা দৃশ্য। আৰু আগলৈ চাই থাকক কি হয়, আপোনালোকে ভিডিঅ'টো চাই থাকক। কোনটো এয়া আপোনালোকে দেখিছে, ইয়াত আপোনাৰ আঁঠুৱাখন আপোনাৰ বেছি নাই, আধা পালেহি, টানি আনিছে ইমূৰৰ পৰা সিমূৰলৈকে। আৰু আৰু এয়া আপোনাৰ চাই থাকিব পাইছে, জাল আপোনাৰ যেনেকৈ টানিছে, দেখাত লাগিছে যেন মাছ এতিয়াতো বৰ্তমান মাছৰ দৃশ্য দেখিব পোৱা নাই তথাপিও, আৰু আগলৈ চাই থাকোঁ কি হয় কি নহয়। সেইবোৰ মাছ, মাছে পূৰা ডাঙৰ জাপ মাৰিছে। সেয়া বিহুত মাছ ধৰি আছে এয়া তেখেত, এখন নাম আমাৰ দুলব, আমাৰ ককাই হয়, মোৰ দুলব ককাই। চিন্তা কৰিব নালাগে, সকলোৱে মাছ খাব পাওঁ বুলি কৈছে, এতিয়া মই পাওঁ নে নাপাওঁ সেইটোৱে চাওঁচোন। এতিয়া মাছ দেখাই আছো, এয়া আপোনালোকে দেখিব পাইছে যোনটো উকিয়াই মাৰিছে আপোনাৰ, এনেকুৱা লাগিছে বহুত আনন্দত সেইটি মাছ মাৰিছে মাছমৰীয়াই।
আৰু আপুনি দেখিব পাইছে ইয়াত এনেকৈ ডাঙৰ ডাঙৰ কেনেকৈ মাছ কৰি দিছো বা আপুনি দেখিব পাইছে আৰু আগলৈ চাই থাকক কি এয়া কাক চাপিছেহি কাক চাপিছে এই আপোনালোকে দেখিব পাইছে কেনেকৈ জুপিছে এনেকৈ কেনেকৈ জুপি হৈছে আপোনালোকে দেখিব পাইছে ইয়াৰ দৃশ্য বহুত সুন্দৰ দৃশ্য হয় এইবোৰ আপোনালোকে আগে পিছে হয়তো দেখিব পৰা নাই যোনে দেখিব পৰা নাই যোনে যোনে দেখিব পৰা নাই আপোনালোকে ভিডিঅ'টো ভালকৈ চাব পাৰে আৰু গম পাব কেনেকৈ মাছ ধৰে কেনেকৈ কি কৰে ইয়াৰ পৰা আপোনালোকে বহুতো শিকিব পাৰিব এয়া চাওক আপোনালোকে কিমান মাছ কেনেকৈ জাপ মাৰিছে পুখুৰী ফিচাৰীটো বহুত ডাঙৰ হয় আপোনালোকে দেখিব পাই আছে চাপি আনি আছে কাক চাপি আনি আছে আপোনালোকে চাই থাকক এয়া আমাৰ বিপুল এয়া আমাৰ ইয়াত মাছ ধৰিব আহিছে বিপুলে পালেহি কাক পাইছে চাওক মাছে জঁপিয়াইছে কেনেকৈ জঁপিয়াব পাইছে আপোনালোকে এইটো সুন্দৰ দৃশ্য কেনেকৈ দেখিব পাইছে আপোনালোকে কমেণ্টত ক'বলৈ পাহৰি নাযাব গাইজ এয়া চাওক এয়া আপোনালোকে বৰ্তমান দেখিব পাই আছে আঁঠুৱাখন নিচেই কাষ চাপি আহিছে মানে আনি আছে আৰু এয়া আপোনালোকে দেখিব পাইছে এই দৃশ্য মাছ তাত মাছ ধৰা দৃশ্য এয়া মাছ আহি আছে আৰু সম্পূৰ্ণ এতিয়ালৈকে অহা নাই আৰু আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাবলৈ কাৰণে ভিডিঅ'টো আপোনালোকে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু লাইক কৰিব নাপাহৰিব আৰু কমেণ্টত কেনেকুৱা লাগিছে ভিডিঅ'টো আপোনালোকে জনাব নাপাহৰিব আৰু নতুন নতুন ভিডিঅ' আপোনালোকলৈ আনি আছোঁ আৰু এয়া চাওক মাছ কেনেকৈ জঁপিয়াইছে কিমান কেনেকৈ কিমান ফূৰ্তিৰে মাছ ধৰা হৈছে আজি গৰু গা ধোৱা বিহুৰ দিনাখন কিমান সৌন্দৰ্যৰে এনেকৈ আপোনালোকে বিহুৰ দিনাখন এইটো সুন্দৰ প্ৰতিচ্ছবি ভিডিঅ'টো মই আপোনালোকক দেখুৱাবলৈ আগবাঢ়ি আহিছোঁ আৰু এয়া ভিডিঅ' আপোনালোকে আগলৈ কি হয় মাছ কেনেকুৱা ধৰণৰ মাছ আহে সৰু মাছ আহে নে ডাঙৰ মাছ আহে এতিয়া অতি কাষ চাপি আহিলোঁ আমি আঁঠুৱাখন ইতিমধ্যে আহি পালেহি আৰু আপোনালোকে ভিডিঅ'টো চাই থাকক কি হয় কি নহয় আৰু ক'বলৈ নাপাহৰিব এয়া আমি আগবাঢ়ি গৈ আছোঁ ভিডিঅ'টোলৈ Hey!
সেয়া আপোনালোকে দেখিব পাই আছে মাছ কেনেকৈ জঁপিয়াইছে, কিমান সৈদো এতিয়ালৈকে সৰু মাছো আছে, ইয়াত ডাঙৰ মাছো আছে, সকলোবোৰ মিক্স মাছ আছে। আৰু শুনিব পাইছে আপোনালোকে মাছেৰেও মাল খায়, আজি প্ৰথমবাৰ শুনিব পাইছোঁ মাছেৰেও মাল খায় বুলি কৈছে। যিটো ধেমালি হয় এনেই ধেমালি কৰিছে, যোনবোৰ মানুহে মাছ মাৰিছে মাছ মৰিয়াবলৈকে এনেই ফূৰ্তি কৰিছে। আৰু ভিডিঅ'টো চাই থাকক আপোনালোকে আগলৈ কি হয়, মাছবোৰ দেখিছে কেনেকৈ জোকে জোকে। এই আপোনালোকে দেখিব পাইছে মাছ কেনেকৈ কাষত চাপি আহিছে, কাষত চাপি আহিছে, ডাঙৰ ডাঙৰ মাছ হয়। এইবোৰ মাছ কেনেকৈ আপোনালোকে কাষত চাপি আহিছে, কেনেকৈ কি হৈছে, এয়া মাছ আগলৈ এইবোৰ কেনেকৈ কি হয় আপোনালোকে চাইছে, এয়া ভিডিঅ' কৰিছে, কেমেৰা কৰিছে, আৰু আপোনালোকে ভিডিঅ'টো কেনেকুৱা লাগিছে ক'ব। আৰু এয়া দেখিছে কেনেকৈ কিমান মানে ফূৰ্তিত মানে মানুহে মাছ মাৰিছে, আৰু কেনেকৈ মাছবোৰ জঁপিয়াইছে, কিমান কিমান ওপৰলৈকে জঁপিয়াইছে। কিছুমান মাছ হয়তো বাহিৰলৈ গুচিও গৈছে, আঁঠুৱাৰ পৰা বাহিৰলৈ গুচি গৈছে। এয়া চাওক আপোনালোকে দৃশ্যটো, বহুত বহুত সুন্দৰ দৃশ্য, কেনেকুৱা লাগিছে সেয়া যে এয়া মাছ আপোনালোকে দেখিছে কেনেকৈ বাগৰি গৈছে। আৰু আপোনালোকে চাই থাকক ভিডিঅ'টো শেষৰলৈকে, ভিডিঅ'টো চাবলৈ নাপাহৰিব। এইবোৰ চব কিমান ডাঙৰ দিছে, কিমান ডাঙৰ ডাঙৰ মাছ, কিমান ডাঙৰ ডাঙৰ মাছ, আৰু বামত যেনেকৈ জাপ মাৰিছে, দেখিয়ে মানে কিবা এটা ফূৰ্তি লাগিছে যে আপোনালোকেও যেন এনেকৈ মাছ ধৰক। আৰু ভাল লাগে, বহুত ফূৰ্তি কৰিব, মাছ ধৰা এটা মানুহৰ বহুত ফূৰ্তি হয়, বহুত উৎসাহেৰে মাছ ধৰে মানুহে। সেইজনে যেনে বহুত প্ৰকাণ্ড ডাঙৰ মাছ, আপোনালোক আৰু ভিডিঅ' দেখাই আছোঁ কেনেকৈ মাছ, কেনেকৈ ইমান ডাঙৰ ডাঙৰ মাছ কেনেকৈ, আৰু বাহিৰলৈ গুচি গৈছে লিংঘৈ নাযাবা ডোং হেল্ল' ফ্ৰেণ্ডসকল, এতিয়া আমি কি কৰি আছোঁ ইয়াত, আমি ভিডিঅ'টো চাব দেখিব পাইছোঁ যে ইয়াত এটা ডাঙৰ বল এটাত, ইয়াত সৰু সৰু যিমানবোৰ মাছ আছে ইয়াত সেইবোৰ মাছ ইয়াত সোমিয়াইছে, আৰু ডাঙৰ বাঘ যোনবোৰ বাকী ডাঙৰ ডাঙৰ মাছবোৰ সেইবোৰ বেলেগ এটা ছাইডত থৈছে। তো আমি আপোনালোকক দেখুৱাব পাই আছোঁ যে সৰু মাছখিনি এতিয়া গামলাত তেনেকৈ ডাঙৰ এটা বলত থ'লে, আৰু ডাঙৰ মাছখিনি ছাইডত থৈ মেলি ডাঙৰ মাছখিনি এক্সট্ৰা কৰিব। তো আপোনালোকে ভিডিঅ'টো চাই থাকক পিছলৈ কি হৈ যায় ভিডিঅ'টো। তো এয়া কিনাৰ পালেহি মাছ, ডাঙৰ যোনখিনি ডাঙৰ মাছ আছিলে সেই কিনাৰ পালে। এইটো দেখিছে আপোনাৰ ৰৌ মাছ হয়, আৰু ইয়াত বহুত ধৰণৰ মাছ আছে, কোনো ভালকৈ দেখা নাই। আপোনালোকৰ ভিডিঅ'টো দেখাবলৈ মই চেষ্টা কৰিছোঁ। এয়া দেখিব পাইছে যে তাতে বহুত ধৰণৰ মাছ আছে, ইয়াত ৰৌ মাছ আছে, আৰু আপোনাৰ আছে কাকৰ মাছ আছে, আৰু কিছুমান আছে আপোনাৰ, আৰু বহুত ধৰণৰ মাছ আছে। তো কি আৰু ডাঙৰ দিব নহয়, গৈ আপোনালোকে এইটো এটা এইটো এটা মাছ আপোনাৰ বহুত ডাঙৰ হয়, মাছটো কিমান কেজি হ'ব, 3 কেজি 4 কেজি ওচৰাব, তাতকৈ ডাঙৰ মাছ আছে। কিন্তু তথাপিও মোৰ কাৰণে এইটো বহুত ডাঙৰ হয়, কিয়নো মই আজি ফাৰ্ষ্ট টাইম মানে এনেকৈ মাছ ধৰা চাইছোঁ, আৰু আপোনালোকক দেখুৱাব পাই মই বহুত সুখী হৈছোঁ। যে আপোনালোকেও যেন চাই ভিডিঅ'টো কেনেকুৱা লাগিছে, আৰু কমেণ্টত কৈ জনাব যে কেনেকুৱা লাগিছে, ভাল লাগিছে নে বেয়া লাগিছে। নিশ্চয় মই আপোনালোকক ৰিপ্লাই দি পেলাই মই আনন্দ হ'ম যে এইটো এটা ডাঙৰ এটা গামলা আনিছে। আৰু গামলাটোত হয়তো মাছ ইয়াত ৰাখিব পাৰে, ৰাখিব মানে ইয়াত গামলাটো ৰাখিবৰ কাৰণে আনিছে। আৰু ভিডিঅ'টো মানে এনেকুৱা লাগিছে যে মোৰ নিজৰে ভিডিঅ'টো মই কৰি মোৰ ভাল লাগিছে। এইটো এটা আপোনাৰ কি মাছ হয় এইটো আপোনালোকে কমেণ্টত ক'ব, মই নকওঁ আপোনালোকক, আপোনালোকে যদি মাছৰ নাম জানে আপোনালোকে কমেণ্টত ক'ব ইয়াত কি মাছ আছে। কিন্তু বাটৰ মাছ আছে, ৰৌ মাছ আছে, আৰু কিছুমান ধৰণৰ মাছ আছে। তো আগলৈ আৰু ভিডিঅ'টো কেনেকুৱা ধৰণৰ হয় আৰু কি হয় আপোনালোকে দেখাবলৈ চেষ্টা কৰি আছোঁ। আপোনাৰ ইয়াত আছে গাছ কাপ আছে, গল্ডেন কাপ আছে, এইটো এটা সৰু হয়, এইটো দেখিব পাইছে, এইটো হ'ল মাছ।
আছে আছে দেখি পাইছে এইটো শল মাছ এইটো আমাৰ আজি লম গিয়া দেখো আপোনালোকে দেখি পালে মই ইমানবোৰ দেখালোঁ আপোনালোকক এতিয়ালৈকে কেনেকুৱা লাগিছে আপোনালোকে ভিডিঅ' কমেণ্টত ক'বলৈ নাপাহৰিব আৰু ইতিমধ্যে আমি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিব বিচাৰিছোঁ ইয়াত বহুতো কাষ্টমাৰ আহিছে মাছ ল'বলৈ কাৰণে বহুত দূৰত মই বৰ্তমান ইয়াতে আছোঁ তো আপোনালোকে চাব ভিডিঅ'টো কেনেকুৱা পালে কেনেকুৱা নাপালে আকৌ এবাৰ কৈছোঁ পুনৰ সম্পূৰ্ণকৈ আপোনালোকক আকৌ এবাৰ কৈছোঁ যে ভিডিঅ'টো চাব আৰু ছাবস্ক্ৰাইব লাইক আৰু শ্বেয়াৰ কৰিব আপোনালোকে পাহৰি নাযাব দেন আজিলৈ ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰোঁ দেন বাই No.